नमस्कार मिड डे दिन स्टुडियोत मैं प्रियंका विधानसभा उपनिर्वाचन दिन घोषणा कर 30 अक्टोबर राज्य हम उपनिर्वाचन 2 नवेम्बर हम भोटगणना पांचा समष्टिर उपनिर्वाचन दिन घोषणा कर गोसाईगांव भवानीपुर तमुलपुर मरियनी और थाउरा माजुली उपनिर्वाचन दिन ए घोषणा कर सरबानंद सोनवाले त्याग करा ना विधायक पद 1 अक्टोबर जारी अधिसूचना मनोनयन दाखिल अंतिम दिन 8 अक्टोबर और मनोनयन प्रत्याहार अंतिम दिन 16 अक्टोबर विधानसभा उपनिर्वाचन दिन घोषणा कर 30 अक्टोबर राज्य हम उपनिर्वाचन 2 नवेम्बर हम भोटगणना और पांचा समष्टिर उपनिर्वाचन दिन घोषणा कर गोसाईगांव भवानीपुर तमुलपुर मरियनी और थाउरा नाम घोषणा कर माजुलीर उपनिर्वाचन दिन ए घोषणा कर सरबानंद सोनवाले त्याग करा ना विधायक पद और 1 अक्टोबर जारी अधिसूचना मनोनयन दाखिल अंतिम दिन 8 अक्टोबर और मनोनयन प्रत्याहार अंतिम दिन 16 अक्टोबर करीमगंज बदरपुर भयंकर पथ दुर्घटना संघटित रखा थोड़ा गधुर वाहन खुंदा मारे बैक आरोह दुर्घटन निहत बैक आरोह आरक्षी कनिष्टबल काजल दे बदरपुर श्रीगौरी माधव धाम संघटित घटना तो कर्म सम्पादन कर कटिगड़ार उभति अहार समय संघटित है दुर्घटना आहत काजल देक हस्पिटल निया है जद आधा पाटते मृत्यु है युवक सिपाजार ढलपुर उपस्थित एआईडीएफर दल खाद्य सामग्री दमकल लो उपस्थित घाट कोरघाट हो 1 नं ढलपुर उपस्थित दलट आसे मजिबुर रहमान विधायक हाफिज बसिर आहमेद विधायक डॉ रफिकुल इस्लाम विधायक निजानुर रहमान विधायक सुजामुद्दीन सर्वभारतीय जमियत उलामा हिंदर सम्पादक मौलाना हाकिमुद्दीन आजमन फाउंडेशनर विषयबपिया शाहमुद्दीन एआईडीएफर युव मोर्चार सभापति जहिरुल इस्लाम उपस्थित है ढलपुर ढलपुर उच्चित स्थान परिदर्शन करें उपस्थित आए एआईडीएफर एटी दल और इतिम्य प्राय 20 लक্षाधिक टकार जी सामग्री लच्चित स्थान परिदर्शन करते जीक खाद्य सामग्री दमकल जोान धरार कारण एआईडीएफर दल तो उपस्थित है कैमरा शर्मा से देखा यह समूह दमकल इतिम्य उच्चित स्थान लाने सजुसे आम देखम परवेश तो नावरे जत्रा करें आगे से कैमरा शर्मा से देखा सामग्री परवेश एआईडीएफर कईबागो विधायक कईबागो विधायक इतिम्य स्थान परिदर्शन करते खाद्य सामग्री जोान धरार कारण रावना कैमरा शर्मा से देखा जमियतर लोक आसे जी एआईडीएफर युव मोर्चार कईबागो लोक इतना उपस्थित आए और सकोरे उपस्थित खाद्य सामग्री वितरण कर एआईडीएफर फल देखा गया है उच्चित पर किस खाद्य संकट भुगिसे ये खाद्य संकट जैसे पूरण जाए तार कारण आज विशेष एआईडीएफर दल तो उपस्थित आज देखी अपना दल एटी उपस्थित कि सामग्री लगे आम बर्तमान जीखिन इसेन्सियल कमोडिटीज मेनलि चाउल दालि अपना चेनी मिठातेल अपना खुआ पानी कारण विधि व्यवस्था कर दमकल अना मोटामुटी प्राय 25 लक्ष टकार सा सामग्री लई आम यूडीएफर तरफों पर जमियत तरफों पर आजमल फाउंडेशन ग्रुप इतिम्य पासी प्रशासन पर खाद्य सामग्री दमकल जोान अभियोग विषय आम दु तीन बार मैं आम डी एम महोदय कथ पाती तक कैसे कम दिन भर दूम कि दिया ना एलेकें निजे दिधिवस्था कर दी उपाय तो ना कि कॉग्रेस दल कैसे राजनीति आरम्भ कॉग्रेस विपदर समय मात्र नाटक कर बुकू फाली गल अपना चोला फाले बुकू फाल क्या कभी कर ले कि माल दियार क्षेत्र ना और माल दियार क्षेत्र आजमल सहबे आए और विपदर समय आजमले आए बी क्या गुवाहाटी ग्रेफ्तार दुर्नीतिग्रस्त लाट मंडल ग्रेफ्तार शोणितपुर ठेलामरा राजव चक्र कार्यालय लाट मंडल गुलजार हुसेन गुवाहाटी भंगागड़ दुर्नीति निवारक शाखा कर ग्रेफ्तार माटि दालालर विचार लाख लाख टका माटि दालालर नाम तलिकार नाम कर्तन कर दालालर नाम तलिकार नाम कर्तन कर दियार नाम विचार कईबा लाख टका गुवाहाटी धनर लेनदेन हर कथा और कल ग्रेफ्तार हुआ शोणितपुर ठेलामरा राजव चक्र विषयार लाट मंडल गुलजार हुसेन
এবাৰ জিলা পৰিবহন বিষয়া কাৰ্যালয়ৰ দালালৰ ওপৰত চকু পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজচক্ৰ বিষয়া কাৰ্যালয়ত চলি থকা দালাল ৰাজৰ বিৰুদ্ধে অভিযান অব্যাহত ৰখাৰ সময়তে এবাৰ দ্বিতীয় অফিচৰ দালাল উৎখাত কৰিব চৰকাৰে। খানাপাৰাত অনুষ্ঠিত এক অনুষ্ঠানত ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। দালালৰ বাবে চৰকাৰে বহু ৰাজহ হেৰুৱাইছে বুলি জানিবলৈ দি মুখ্যমন্ত্ৰীয়ে কয় যে ইতিমধ্যে তেওঁৰ হাতত পৰিছেহি 382 জনীয়া দালালৰ তালিকা। ইয়াৰ ভিতৰতে বহুতৰে সম্পত্তিৰ পৰিমাণ বহুত বুলি উল্লেখ কৰি যিকোনো মুহূৰ্ততে দালালসকলক ৰঙা ঘৰলৈ পঠোৱা হ'ব বুলিও সকীয়াই দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে। কামৰূপ পৰিবহণ বিভাগৰ দালাল কাৰ্যালয়ৰ দালাল ৰাজ দালালে এজনৰ পৰা লুটিলে 31,000 টকা। গাড়ী ফিটনেছৰ বাবদ বাট কৰি বাই আহিও সদায় নিৰাশ হৈ উভতিব লগা হয় এগৰাকী ভুক্তভোগী। জলিল আলী নামৰ দালালটোৰ বিৰুদ্ধে অভিযোগ কৰিছে ভুক্তভোগীগৰাকীয়ে। ফিটনেছ কৰাৰ কাৰণে মই পইচাখিনি তাহাঁতক দিছিলোঁ। পইচাখিনি ফাৰ্ষ্টতে ক'লাক যে মই পইচাখিনি এই লকডাউনত কিবা হৈ গ'ল, এই বন্ধ হৈ গ'ল। বন্ধ হোৱাৰ পিছত এই সময় মই 30,000 দিছিলোঁ। 30,000 দিয়াৰ পিছত এই তো যাইতো যায়তো টাইমটো যাই আছে। তাৰপিছত তাহাঁতে কৈছে যে একদিনত 50 টকাকৈ ফাইনত, ফিটনেছৰ ফাইনত 50 টকাকৈ তোমাৰ আঢ়ৈ বছৰ হৈছে। আঢ়ৈ বছৰ যিখিনি হিচাপ হৈছে সেইখিনি লৈ পেলাই তাহাঁতে কৈছে যে এছ এল এনটিত তোমাৰ 7,500 লাগব। তাকো দিলোঁ। তাৰপিছত আমাক কাম কৰাৰ কাৰণে সেনেকৈ হিচাপ কৰি তেওঁলোকে 55,000 বুলি কৈছিল। 61,000ৰ পিছত তেওঁলোকে মোৰ পৰা ল'লে তেওঁলোকে 55,000 লৈছে আৰু দিব লাগিব 6,000। মোক লিখাই আছে 6,000 কিবা টকা দিব লাগিব আৰু 55,000 এল ইডি দিলে। দিয়াৰ পিছত মোক মাত্ৰ এছ এল ইডিখিনি কৰি দিলে মোক। এতিয়া ফিটনেছটো মোৰ কৰা হোৱা নাই। ফিটনেছটো কৈছিল যে তোক একদম সেই শনিবাৰে কৰি দিম, কিন্তু শনিবাৰে কিবা বন্ধ থাকিল। জলিল আলী দালাল আছিল, দালাল ইয়াতে ঘূৰি থাকে। তাৰ দালালৰ চক্ৰত মানে তেওঁ আগতেও কৰি দিছে মোক। আমিতো আৰু সোমাব নোৱাৰি, ভিতৰত সোমাব নোৱাৰি। আমি সোমালেও কি এই সেনেকৈ তাৰমানে পইচাখিনি আমি যেনকি হ'লে আমি ফিটনেছৰ কাৰণে আমি দিবই লাগে হয়। মই অলপ আগতে আহিছোঁ, আহি পেলাই মই আপোনালোকক দেখা পাই পেলাই মই কিবা মই জানিম নাকি তাই কিবা বিষয়ে তেওঁ ফোন কৰা। আজি মই কালিৰ পৰা পৰিসৰ পৰা ফোন কৰিব পৰা নাই। এনেই ফোনত লগ কৰি আজি হ'ব কালি হ'ব তেনেকৈ কৈ আছে, কিন্তু মই আহি আছোঁ। আহি থাকিলে সি কয় যে তোমাৰ এনেকৈ এনেকৈ গাড়ীখন, তোমাৰতো গাড়ীখন ফিটনেছৰ কাৰণে ফিটেড নাই, তুমি ৰং কৰিব লাগিব গাড়ীখন, বনাব লাগিব, ঘূৰাব লাগিব। তাৰপিছত মই গাড়ীখন কালাৰ কৰোঁতে মোটামুটি এসপ্তাহ গ'ল। এসপ্তাহৰ পিছত মই শনিবাৰে গৈছোঁ, মোৰ গাড়ীখন গোটেই ৰং কৰা কমপ্লিট হৈছে। মই এতিয়া কি কৰিম? ৰং কৰা হৈছে যদি তুমি কি কৰা, তুমি সোমবাৰে আহা এই যোৱাকালি সুধাই তাৰমানে কথাত ঘূৰাই আছে। তাৰমানে আত্মবিশ্বাস থাকিলে বিপদেও হাৰ মানিব, এই কথা তিনিফুটোচতা ৰোহিতে ভালকৈ বুজি পাইছে। সেইবাবে সুবিধা পাওঁতে টীকা গ্ৰহণ কৰিছে ৰোহিতে। আশা কৰোঁ আপুনিও ৰোহিতৰ দৰে সুবিধা পালেই ভেকচিন গ্ৰহণ কৰিব। বুদ্ধিমত্তাই হওক বা সফলতা, মানুহৰ উচ্চতাই ইয়াক নিৰূপণ কৰে আৰু ইয়াৰ সঠিক উদাহৰণ হ'ল উজ্জয়িন নিবাসী 30 বছৰীয়া দিব্যাংগ যুৱক ৰোহিত। ৰোহিতৰ উচ্চতা মাত্ৰ 3 ফুট, কিন্তু ৰোহিতৰ মাজত আছে বুদ্ধিমত্তাৰ সমস্ত গুণ। ৰোহিতেও নিজৰ পৰিয়ালক লৈ সিমানেই সচেতন যিমান আপুনি বা আমি। সেইবাবে তেওঁ সময় অপচয় নকৰাকৈ কোভিডৰ আতংকৰ পৰা নিজকে আৰু পৰিয়ালক ৰক্ষা কৰাৰ বাবে টীকা গ্ৰহণ কৰিছে। और आज मैंने कोरोना वैक्सीन का टीका लगवाया है। जब मैं दिव्यांग होकर टीका लगवा सकता हूँ तो हमारे देश के और प्रदेश के और उज्जैन के लोगों से निवेदन करता हूँ कि हर वर्ग के लोगों को बढ़ चढ़ कर टीका लगवाना चाहिए। रोहित कोनो कोटिपुटि नहय। रोहितर आयर उच्च ए दुकानखने যি লকডাউনৰ সময়ছোৱাত বহুত দিন ধৰি বন্ধ হৈ আছিল, কিন্তু ৰোহিতে এই কথা ভালদৰে বুজি উঠিছিল যে কোভিড 19ৰ টীকা নোলোৱাকৈ তেওঁ কোভিড 19ৰ আতংকৰ পৰা হাত সাৰিব নোৱাৰিব। টীকাই হ'ল সঞ্জীৱনী, আপুনি ল'লেনে?
কবই লাগিব রোহিতে এই কথা বুঝি উঠিছিল যে জীবন বৰ অনুপম আৰু আজিৰ তাৰিখত কৰোনা ভাইৰাছৰ ভেকচিন নলোৱাকৈ নিজৰ লগতে আপোনজনৰ প্ৰাণ সংকটত পেলাব নোৱাৰি আহা এয়াই যে আপুনি ৰোহিতৰ এই বুদ্ধিমত্তাৰ প্ৰতি আকৰ্ষিত হ'ব আৰু টীকাকৰণেৰে নিজৰ লগতে আপোনাৰ আপোনজনৰ প্ৰতি দায়িত্ববাহী হ'ব ব্যুৰো ৰিপৰ্ট নিউজ 18 নেটৱৰ্ক উজ্জয়িন এখন কাঠৰ দলঙে বিপদ মাতিছে বাক্সাৰ পুৰাণ শ্ৰীপুৰবাসীলৈ বাক্সা জিলাৰ এক ঐতিহ্যপূৰ্ণ স্থান শ্ৰীপুৰ দেৱালয় মুছলপুৰ মহকুমাৰ অন্তৰ্গত পুৰাণ শ্ৰীপুৰত অৱস্থিত এই দেৱাললৈ যোৱাৰ পথটোৰ কাঠৰ দলংখন এতিয়া যেন হৈ পৰিছে মৰণ ফান্দ মেৰামতিৰ অভাৱত জৰাজীৰ্ণ হৈ পৰিছে দলংখন বৰকুচিজাৰৰ পৰা খাৰুৱা সংযোগী বৰ শিমলুগুৰি পথৰ মাজতে দীৰ্ঘদিন ধৰি জৰাজীৰ্ণ হৈ আছে এইখন দলং দৈনিক সৰু বৰ সকলো ধৰণৰ বাহন পাৰ হৈ যায় দলংখনৰ ওপৰেৰে কিন্তু কাণসাৰ নাই বিটিচিৰ পৰিষদ বিধায়ক কিংবা সাংসদৰ অনুনয় বিনয় কৰিলে লোক নিৰ্মাণ বিভাগে মাজে সময়ে দলংখন জোৰা টাপলিহে মাৰে আৰু কিছু মেৰামতি কৰে ইতিমধ্যে দলংখনৰ পৰা পৰি বহুবাৰ বহুজন আঘাতপ্ৰাপ্ত হৈছে আৰু গুৰুতৰভাৱে আহত হৈছে কিন্তু কাণসাৰ নাই প্ৰশাসনৰ আৰু ইয়াৰ আগতো বহুত চৰকাৰ সলনি হৈ গ'ল এ জি পিৰ পৰা কংগ্ৰেছৰ পৰা বিজেপিৰ পৰা কিন্তু আজিলৈকে এই দলংখনৰ এই জৰাজীৰ্ণ অৱস্থাটো আমি ভাল দেখা নাপালোঁ আজিলৈকে পকী দলং নহ'ল এই দলংখন ইয়াৰ আগতে আমাৰ এই 300 মিটাৰ ডিষ্টেঞ্চত আমাৰ হেৰি আছে পুৰাণ শ্ৰীপুৰ দেৱালয় দুৰ্গা মন্দিৰ তালৈকে যোৱাত আজি এটা আমাৰ দুৰ্গা পূজা শ্যামা পূজা হয় এই দুৰ্গা পূজা শ্যামা পূজাত যিবিলাক যাত্ৰী অহা যোৱা কৰে ইয়াত বিভিন্ন ধৰণে বিভিন্নজনৰ বাইক এক্সিডেণ্ট চাইকেল এক্সিডেণ্ট বা চাৰি চাকা আনিলে চাৰি চাকা মন্দিৰৰ চৌহদত সোমাব নোৱাৰি এনেকুৱা অৱস্থাত বৰ্তমান আমাৰ এই গাঁওখন পৰিণত হৈ আছে ইফালে তেজপুৰত নলা নিৰ্মাণত বিসংগতি পঞ্চায়তৰ সদস্যৰ বিৰুদ্ধে উঠিছে অভিযোগৰ আঙুলি 70 মিটাৰ দৈৰ্ঘৰ নলা নিৰ্মাণতে ব্যয় কৰিলে 4 লাখ টকা তেজপুৰৰ মাজগাঁও গাঁও পঞ্চায়তে চতুৰ্থ বিত্তীয় আয়োগৰ 2019-20 বিত্তীয় বৰ্ষৰ অধীনত নলাটো নিৰ্মাণৰ বাবে মোকলাই দিয়ে 4 লাখ টকা এজাক চিপচিপীয়া বৰষুণতো নলাৰ পৰিৱৰ্তে পথৰ ওপৰতে জমা হয় পানী ফলত ক্ষোভিত হৈ পৰিছে অঞ্চলবাসী এখন ফলকে এতিয়া আপোনাৰ চকু কপালত উঠাব কিয়নো 70 মিটাৰ দৈৰ্ঘ্যৰ ড্ৰেইন নিৰ্মাণৰ নামত অৰ্থাৎ নলা নিৰ্মাণৰ নামত 4 লাখ টকা ইতিমধ্যে মাজগাঁও গাঁও পঞ্চায়তে ব্যয় কৰা দেখুৱাইছে আৰু এইখন ফলক আঁৰি দিয়া হৈছে আমি কাৰ্যত কি কাম হৈছে সেয়া দেখুৱাবলৈ চেষ্টা কৰিছোঁ কিয়নো এই ড্ৰেইন নিৰ্মাণৰ পিছত এতিয়া প্ৰতিক্ৰিয়া সৃষ্টি হৈছে অঞ্চলবাসীৰ মাজত আৰু মই বৰ্তমান উপস্থিত আছোঁ তেজপুৰৰ পূব কেতেকীবাৰীত পূব কেতেকীবাৰীৰ মেহেতা কনষ্ট্ৰাকশ্যনৰ পৰা পূব কেতেকীবাৰী নামঘৰ যি লিংক ৰোড সেই লিংক ৰোডলৈ 70 মিটাৰ দৈৰ্ঘ্যৰ এটা ড্ৰেইন অৰ্থাৎ নলা বনোৱা হৈছিল আৰু সেই নলাটো নিৰ্মাণত বিসংগতি ধৰা পৰিছে আৰু এই নলা নিৰ্মাণত এক দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ কিয়নো যি উদ্দেশ্যলৈ নলাটো নিৰ্মাণ কৰা হৈছিল আৰু সেই উদ্দেশ্য কাৰ্যত সফল হোৱা নাই কিয়নো পানী ওলাই যোৱাৰ সুব্যৱস্থা হোৱা নাই মাত্ৰ 4 লাখ টকা ব্যয় কৰা দেখুৱালে আৰু সেই ধন ঠিকাদাৰে উদৰস্থহে কৰিলে স্থানীয় লোক আছে মই তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম হয় একে ভাল হোৱা নাই কামটো এতিয়া পানীটো ওলাই যোৱা গৈছে নে নাই পানীটো নাই যোৱা পানী নাই যোৱা কোনো বৰষুণ অকণমান বৰষুণতে একে হুৰু হুৰু একে পানী ইফালে স্কুল আছে ইফালে ল'ৰা ছোৱালী আছে ধৰক ইফালে এই নাৰ্ছিং হোম আছে হস্পিটেল আছে সকলো যাতায়াতৰ বহুত অৱস্থা একদম বেয়া আৰু তাতে যিটো ব্যৱস্থা কৰিলে সকলোতকৈ একদম ঘৃণনীয় কাৰবাৰ কৰিছে আৰু কি ক'ম আৰু পূৰ্বতেও মাজগাঁও গাঁও পঞ্চায়তে বিভিন্ন পথ বা নলা নিৰ্মাণৰ দুৰ্নীতি সংঘটিত কৰিছে আৰু এয়াও এক আন এক উদাহৰণ কি ক'ব মাত্ৰ 70 মিটাৰ দৈৰ্ঘ্যৰ নলা কিন্তু 4 লাখ টকা ব্যয় কৰিলে ইতিমধ্যে কামটো এইটো 70 মিটাৰ দৈৰ্ঘ্যৰ যিটো কাম হৈছে সেইটো কাম সম্পূৰ্ণ হৈ উঠা নাই আৰু তেনেকৈ সুব্যৱস্থা কৰা নাই তেওঁলোকে সেইটো কাৰণে আজি এনেকুৱা অৱস্থা এটা হৈছে নিশ্চিতভাৱে আমি পুনৰ দেখুৱাইছোঁ এই নলাটো আৰু 70 মিটাৰ দৈৰ্ঘ্যৰ এই নলাটো ইতিমধ্যে নিৰ্মাণ সম্পূৰ্ণ কৰা দেখুৱাই মাজগাঁও গাঁও পঞ্চায়তৰ পৰা 4 লাখ টকা আবণ্টন দিয়া হৈছে আৰু
কার্যত কিন্তু একো হৈ উঠা নাই। মই স্থানীয় আন এজন ব্যক্তিকো মই যিহেতু পাইছোঁ আপোনাৰ পৰা মই জানিব বিচাৰিম, 4,00,000 টকা কিন্তু খৰাল হ'ল, পানী এতিয়া ওলাই যোৱা নাই। এইটো নলাটো তাৰ পৰা ইয়ালৈকে কৰিলে আমাৰ মাজগাঁও পঞ্চায়তৰ পৰা, কিন্তু 4,00,000 টকা খৰচ হৈছে বুলি ইয়াত লিখিছে, কিন্তু কাম একো তেনেকৈ হোৱা নাই, পানী ওলাই নাযায়। ৰাজস্থানৰ আলোৱাৰৰ উষা শৰ্মাই মাত্ৰ 10 বছৰ বয়সতে আবদ্ধ হৈছিল বিবাহপাশত। তাইক লগে লগে মানুহৰ ঘৰে ঘৰে বাথৰুম চাফা কৰিবলৈ লগাই দিয়া হৈছিল, যিটো তাইৰ পৰিয়ালে প্ৰজন্মৰ পৰা জনা একমাত্ৰ জীৱিকা আছিল। 2003 চনত উষাৰ বাবে বিষয়বোৰ এক নাটকীয় ৰূপ লৈছিল। তেতিয়া তেওঁ সমাজ সংস্কাৰক আৰু সুলভ ইণ্টাৰনেশ্যনেলৰ প্ৰতিষ্ঠাপক ডক্টৰ বিন্দেশ্বৰ পাঠকক প্ৰথমবাৰ লগ পাইছিল। छोटी थी मैं, जब 7 साल की थी मम्मी के साथ जाती थी और वही मतलब मम्मी के साथ जाके यही सीखती थी और देखती थी कि भाई किस तरह से मम्मी मेला उठाती है, किस तरह से परात में रखती है और कहाँ उसको फेंकती है। फिर मेरी 10 साल की उम्र में मेरी शादी होगी बड़े वाली दीदी के साथ, तो 4 साल के बाद मेरा गौना किया था, तो मुझे यहाँ भी वही काम करने को मिला मेला ढोने का। तो जिससे कि लड़की सोचती है कि हो सकता मेरे पति के घर ऐसा ना हो, ये काम करने को मुझे नहीं मिले। तो यहाँ पर डॉक्टर पाठक जी आए, तो भी हमसे जैसे कि कोई लेडीज तो मेला ढो के जा रही थी और कोई लेडीज आ रही थी, तो डॉक्टर पाठक जी रोक के हम लोगों को कहने लगे कि भाई एक मिनट मेरी बात सुनो, रुक जाओ। तो फिर हम इनकी बात सुनने लगे, कहने लगे ये काम तुम क्यों करते हो, हमारे लोग तो कोई और काम ही नहीं कर सकते, यही काम करते हम लोग। तो साहब ने कहा तुम लोग दिल्ली आओगे, क्योंकि दिल्ली हम लोग आए थे 2003 में, दिल्ली हम लोग आए थे, तो यहाँ पर कभी हम लोगों का इज्जत और सम्मान हमको कभी मिला ही ना था जब हम मेला ढोने का काम करते थे। तो वहाँ पर स्कूल की लड़कियों ने, सुलभ में बहुत बड़ा स्कूल है, तो वहाँ की लड़कियों ने स्वागत किया था हमारे मैडमों ने, लड़कियों ने। फिर देखिए यहाँ पर नई दिशा के नाम से एक सेंटर खोला अलवर में, और यहाँ पर हम लोगों को जैसे अचार पापड़ जबे कोटन की बत्तियाँ हम लोग बनाते थे। तो हम लोग डॉक्टर पाठक जी से कहा कि सर हम लोग सामान तो बना लेंगे लेकिन इसको खरीदेगा कौन, तो डॉक्टर पाठक जी ने कहा तुम सामान तो बनाओ, मैं खरीदूंगा सामान तुम्हारा। जिन्हों के घर हम शौचालय साफ करते थे लेकिन आज वो ही लोग हैं, ये सामान जो हम बनाते हैं अचार पापड़ वो खरीद के खाते हैं। तो मैं भारत सरकार को भी धन्यवाद देती हूँ कि हम जैसी लेडीजों को उन्होंने इतना मान सम्मान बढ़ाया है, क्योंकि एक वाल्मीकि समाज से एक पद्मश्री मिला उनके लिए, तो मुझे बहुत खुशी होती है। मैं तो खुश हुई हूँ लेकिन हमारे समाज के बाकी के लोग सभी खुश हैं। जय भारत जय स्वच्छता और पानी पानी हमको बचानी है ये जिंदगानी। সম্পূৰ্ণ জৈৱিকভাৱে বিভিন্ন চাহ প্ৰস্তুত কৰি গহপুৰৰ ছত্ৰং বালিজানৰ প্ৰদীপ গয়াৰী এতিয়া বহুতৰ বাবে আদৰ্শ। জৈৱিক চাহ আমাৰ দেহৰ বাবে অত্যন্ত প্ৰয়োজনীয়, বহু ৰোগ নিৰাময় কৰে গ্ৰীণ টিয়ে। প্ৰদীপ গয়াৰীয়ে নিজৰ ক্ষুদ্ৰ চাহ উদ্যোগত সংস্থাপন দিছে বহুজনকে। এই সন্দৰ্ভত পলাশ গগৈৰ বিশেষ ৰিপৰ্ট। হয়, জৈৱিক পদ্ধতিৰে চাহ খেতি কৰি তাৰ পৰা চাহপাত প্ৰস্তুত কৰিছে গহপুৰ ছত্ৰঙৰ এগৰাকী ব্যক্তিয়ে। নিজে স্বাৱলম্বিতা হোৱাৰ উপৰিও অঞ্চলটোৰ প্ৰায় 20ৰো অধিক লোকক কৰ্মসংস্থাপন দিবলৈ সক্ষম হৈছে। আৰু মোৰ সতীৰ্থই দেখাব, মই তেওঁ ক্ষুদ্ৰ চাহ উদ্যোগটোত আছোঁ আৰু মোৰ সতীৰ্থই দেখাইছে এয়া উদ্যোগটোৰ দৃশ্য, এনেদৰে এইসমূহ গ্ৰীণ টি আৰু জৈৱিক পদ্ধতিৰে সম্পূৰ্ণ তেওঁ এইসমূহ তৈয়াৰ প্ৰস্তুত কৰি উলিয়াইছে। এনেদৰে তেখেতে পেকেজিঙো কৰিছে সুন্দৰ সুন্দৰকৈ, আৰু আমি তেওঁৰ লগত কথা পাতিম। দাদা কওকচোন, যিহেতু এটা ভাল পদক্ষেপ লৈছে আপুনি, গ্ৰীণ টি প্ৰস্তুত কৰিছে, কি ক'ব সমগ্ৰ? মই প্ৰায় 2014 চনৰ পৰাই এই জৈৱিকভাৱে চাহ খেতি কৰিবলৈ প্ৰয়াস কৰিছোঁ, লগতে নিজেই উৎপাদিত কেঁচাপাতেৰে শুকান চাহপাত প্ৰস্তুত কৰি স্বাস্থ্যসন্মতভাৱে মাৰ্কেটিং মানে বজাৰত বেচিবৰ কাৰণে চেষ্টা কৰিছোঁ। লগতে গ্ৰীণ টি অৰ্থডক্স ঢেঁকীত খুন্দি আমি ট্ৰেডিশ্যনেলিভাৱে চিটিচি চাহ, লগতে ব্লেণ্ডিং কেইবাবিধো আছে, ব্লু টি আছে, লেমন গ্ৰাছ আছে, জিংগাৰ আছে, টাৰ্মেৰিক টি আছে, আৰু বিশেষকৈ আমি হোৱাইট টিও প্ৰস্তুত কৰোঁ। তেনেদৰে আমি বহুতকেইটা এক্সিবিশ্যনতো আমি এটেম্প কৰিছোঁ, লগতে আমাৰ চাহ অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন স্থানলৈ আমি পঠাবলৈ সক্ষম হৈছোঁ, লগতে ভাৰতবৰ্ষৰ বাহিৰতো আমি
ডুবাই আদিকে ধরে কেবাখনো দেশলৈ আমি রপ্তানি কৰিবলৈ সক্ষম হয়েছো কম পরিমাণে। আপনি কর্মসংস্থাপনও দিছে আপনার এই উদ্যোগটির জড়িয়ে স্বাবলম্বী হয়েছে কেবাগৰাকী যুৱক। নিশ্চয় নিশ্চয়, আমি একচুয়ালি এই উদ্যোগত মোৰ সতীর্থ দুজনও ব্যস্ত হয়ে আছে ইয়াতে, লগতে আমি এই উদ্যোগটির জড়িয়ে কেবাগৰাকীও শ্রমিকক আমি কর্মসংস্থান দিবলৈ সক্ষম হয়েছো। লগতে আমার দৃষ্টিপত্রও আছে, এনে ধরনের দুজন দৃষ্টিপত্রক আমি কর্মসংস্থান দিবলৈ সক্ষম হয়েছো। নিশ্চয়। আপনার নাম তো? মোর নাম শ্রী প্রদীপ গয়াৰী। হয় নিশ্চয়, এগৰাকী হৈছে প্রদীপ গয়াৰী আৰু নিজৰ গাঁওখনতে ক্ষুদ্ৰ উদ্যোগ গঢ়ি তুলি এনেদৰে তেওঁ গ্ৰীণ টি প্ৰস্তুত কৰি উলিয়াইছে সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে। ইতিমধ্যে বৰ্হি ৰাজ্যতো গৈছে আৰু ৰাষ্ট্ৰীয় বজাৰ দখল কৰিবলৈ সক্ষম হৈছে এই গ্ৰীণ টিয়ে, আৰু লগতে অঞ্চলটোৰ প্ৰায় কেইবাজনো ব্যক্তিক কৰ্মসংস্থাপন দিবলৈ সক্ষম হৈছে এগৰাকী ব্যক্তি, আৰু এগৰাকী ব্যক্তিৰ এই চেষ্টাক এতিয়া ফলাফল। আজিৰ পৰৱৰ্তী খবৰলৈ, জাগিৰোডত শিশু অপহৰণৰ অপচেষ্টা। সপ্তম শ্ৰেণীৰ এজন ছাত্ৰক পথৰ পৰা অপহৰণৰ চেষ্টা কৰে। মাৰুতি ভানত উঠাই পলাবলৈ লৈছিল অপহৰণকাৰী দলটো। টানি আজৰি গাড়ীত উঠাওঁতেই কৌশলেৰে পলায়ন কৰে ছাত্ৰজনে। নখোলা গাঁৱৰ ছাত্ৰজনৰ পৰিয়ালৰ থানাত এজাহাৰ। উল্লেখ যে এটা সপ্তাহত তিনিটাকৈ অপহৰণৰ ঘটনা সংঘটিত হয় জাগিৰোডত। তিনিটা ঘটনাতে অপহৰণকাৰী টাৰ্গেট আছিল শিশু। আহোঁতে মানে মোক গাড়ীখনে মানে মোৰ বেগটো ধৰি কেনে মোক টানি লৈ গৈছিলে। তাৰপিছত মানে মই অকণমান হেৰি উজতি খাই কেনে পৰাৰ নিচিনা হৈ গ'লোঁ। তাৰপিছত গাড়ীখনে মোক মানে ল'ৰাটো যে এৰি দিলে, এৰি দিয়াৰ পিছত সিহঁতে আগত গ'লগৈ। আগত যোৱা দেখি কাৰণে মই বেলেগ এটা ৰাস্তাদি গুচি আহি গ'লোঁ। তাৰপিছত আহোঁতে মানে আকৌ অকণমান আহিছিলে, কিন্তু মানে হেৰি নকৰিলে আৰু। গাড়ীখন ব্লেক কালাৰৰ গাড়ী আছিলে, ভেন। ইয়াৰ লগে লগে সময় হৈছে।